নমস্কার গুড মর্নিং বন্ধু অকল আজি গাইস মোর চ্যালেঞ্জৰ হেকো দিন মানে চ্যালেঞ্জ যে কৈছিল দিছিলে এটো হেকো দিন আজি মোর লাস্ট দিনটো কন্টেন্ট দিবলৈছো আজি ঘৰতে কৰিম জি কৰিম দেৱা যেহেতু আৰু দেৱা ঘৰ থাকি ভালো লাগে মজা লাগে দোকানো যাব নালাগে আজি ফ্ৰী আছো পুৰা মজা লাগিব এতিয়া এফালে যাম গাখীৰ মানে আমাৰ গৰু নজগাৰ আগত গাখীৰ লৈছিলোঁ তাৰ পইচা দিবলৈ আছে তালে যাম মজা আছে ভিডিঅ'টো ষ্টাৰ্ট কৰি লওঁ হেল্ল' নমস্কাৰ ৱেলকাম টু আৱাৰ ইউটিউব চেনেল ফিল্লাজ এম এছ ব্লগ আজি ফালিম পুৰা কিবা এটা খাম গাইছি মই মিলি আৰু মই এখন লৈ মজা আছে পইচাটো দি আহোঁ অকণমান টেষ্ট ড্ৰাইভো কৰিছ নে কি হয় নে লেটছ গো হেল্ল' বন্ধুসকল তাহলে মই গাখীৰ পইচা দি আহিলোঁ ৰাস্তা বেয়া আছিলে ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু গাইছ কি ফুপাইছ মজা লাগিছে এতিয়া গৈ থাকো ব'লক এইবোৰ বস্তু ৰাখি থাকিব গাই সৰুতে খুব বুজো আৰু ভাল লাগে বুজো আকৌ মজা মজা এইটো কি হয় এইটো হেৰি আছিলে উত্তৰ নে কি আছিলে কি হয় উত্তৰ নাৰী আজিকালি প্লাষ্টিক এইটো আচ্ছা মই জানো বোলা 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 তোমালোকো বোলা মোৰ বোলা একেলগে বোলা আহি আছো গাইছ মজা আছে গাইছ মোৰ এখন কিনিম খালি ইমান মস্ত ডাঙৰ চকা নিকিনো গাইছ সৰু চকা খুনিম দুইবাৰতে ভাল লাগিব সৰু চকা কিনিম এইকেইটা দুষ্টকেইটা মজা আছে গাইছ দেখিছে এটা বলক ঘর গো লক পাইছো গাইস লেটস গো সে নামি কি বমি লাই খুয়ালু বুকুরে ভিতর দু সে নামি মরমে বুয়ালু সক আ মু বনসাই আ মু বনসাই ফুলিছে অতি সুন্দর কথা গাইস এসক বাগান বিলিয়া বনসাই
অকল গাড়ী ধুলো, মূৰ ধুলো, গা ধুলো, ভাত খালো, এটা বিন্দাস দাম টাইকোৱাণ্ডো আপোনালোকক ক'লোৱে, আৰু কোনে আহিছে চাওক বেক কেমেৰা দেখাইছিলোঁ। আজি শিশু দিৱস ন, মাইনা আহিছে আমাৰ চুনু মুনু। এ মাইনা, হাই হেল্ল, আজি শিশু দিৱসৰ সকলোকে হিয়া বৰা উলগ জনালৈ ফুলপুলি লৈছো, ৰুবগৈ লাগিব দিনটা ঘৰৰ পৰা। মজা মজা পৰিৱেশৰ লগত যিহেতু থাকিব লাগিব আমি। সংগুটা কত গ'ল? সংগুটা হে মাছ চাই আছে পুখুৰীত। সংগুটা সংগুটা বা পুখুৰী পাত কালি সংগুটা আৰু মাহে মাছে সকলোৱে খাব লাগিব আমি। পাই গ'লো ইয়াত ব্লগটা কৈ থাকোঁ আন্ডাৰ দিছে বাসবদা ছাৰ নমস্কাৰ। অঁ বাসবদা খেল চলাই আছে। অঁ এই এয়া মঞ্জি বৰুৱা আৰু আমাৰ কেতেকী মাইনা খেলৰ মেইন মানুহ দেই চবে কৈছে আৰু তাৰ দেখাই আছোঁ। এয়া আমাৰ গাঁৱতে হোৱা টাইকোৱাণ্ডো দেখালোঁ আপোনালোকক। টাইকোৱাণ্ডো গাই শিকিব লাগে, মানে ছেল্ফ ডিফেন্সৰ কাৰণে, ছোৱালী হওক সৰু সৰু ল'ৰা হওক, নিজৰ কাৰণে মানে নিজৰ বেয়া কামৰ কাৰণে নহয়। এইটো বহুত শিকাটো জৰুৰী বুলি ভাবোঁ, কেলৈ আজিকালি বহুত দূৰণৰে বাস কৰে গাইজ, য'তে ত'তে যি টি কৰি দিয়ে, ছোৱালীক টানি দিয়ে, জোকাৰি দিয়ে, অকণমান দৰকাৰ শিকাটো। সেইকাৰণে গৈ দেখালোঁ আৰু শিশু দিৱস উপলক্ষে দুজন শিশুক দেখাব পাৰিলোঁ গাইজ, ভাল লাগিলে মনটো। আৰু ৰাতিকে এতিয়া আমি এয়া চাক বহি আছিলোঁ, বহি থাকোঁতে আন্ধাৰ হৈ গ'ল, এই আকাশত চন্দ্ৰদেৱতা। এতিয়া আমি যাব লাগে ক্লাব, যাব লাগে ক্লাবত যাব লাগে, কেলে নাট্য মন্দিৰ আপোনাৰ 100 বছৰ হৈ গ'ল, 100 বছৰ হোৱা আজি সামৰণি অনুষ্ঠান আছে, নাট মুহূৰ্ত আছে, তালৈকে যাম, আপোনালোকক কি হয় দেখাম, লেটছ গ' ভিডিঅ' স্কিপ নকৰিব, চাই থাকিব, নচালে কিন্তু একো নহ'ব। আমি ধুনীয়াকৈ বহি আছোঁ, এইটোৱে আনিছে, এয়া মীনা বজাৰ কৈছিলে, এই মই যে কিবা এটা খাম বুলি যে কৈছিলোঁ, মীনা বজাৰ আছিলে, এয়া চব কি আনিছে, খুৰমা, এই খুৰমা দে, 5টা তোৰ 5টা মোৰ, কিবা আনিব লাগে, চাওমিন আনিব লাগে, পোলাও আনিব লাগে, খাবই ন, ই খাবই ন গাইজ, বৰ চলি আছে ইয়াৰ, আজি আমিতো আমি খানা আছিলে, মাছ খাম বুলি কৈছিলোঁ ন, কওঁ আৰু নকৰিবি গাইজ, কাইলৈ
আজি বিজুতে এ আছিলে ম ক্লাবত গলো মহরত দেখালো টাইগান্দু আর ঘর কি কি কইলো এবো দেখালো আরো আরো এটা গাইস ম চ্যালেঞ্জ দিছে যে কইছিলু কোনো মক চ্যালেঞ্জ দিয়া নাই ম নিজকে নিজে চ্যালেঞ্জ ছিল ভিডিও বনাব পাইম না চাইছিলু